বিগত ছটা বছরে এটা রাজহুয়া শৌচাগারত বাস করা এটা পরিয়াল। তেওঁলোকৰ বাবে শৌচাগারটোই পাকঘর। বাথরুমটো সজাই লৈছে শোৱনি কোঠা হিসাবে, এটা সরকারি বাসগৃহর অপেক্ষাত এইটো চারিজনিয়া দুর্ভোগিয়া পরিয়াল। একবিংশ শতিকাক লজ্জানত করা এই দৃশ্যটো এইখন অসমৰ মাজুলীৰ গড়মূৰৰ ফুটুকি গাঁৱৰ। দৃশ্যটো দেখি হয়তো আপোনাৰো চকুলো নিগৰি আহিছে। এটা ৰাজহুৱা শৌচাগাৰ এটা পৰিয়ালৰ বাসগৃহ হ'ব পাৰেনে বাৰু? কিন্তু হয়, আজিৰ ছবিয়ে তাকেই প্ৰমাণ কৰিছে। বিগত ছবছৰৰ পূৰ্বে প্ৰচণ্ড ধুমুহাই তছনছ কৰি পেলাইছিল অতি দৰিদ্ৰ পৰিয়াল সত্যজিৎ কামৰ ঘৰখন। তাৰ পিছত সকলো হেৰুৱাই যেন দিশহাৰা হৈ পৰিছিল সত্যজিৎ কাম আৰু পত্নী কবিতা কাম। কাৰণ কণ কণ শিশু দুটিক লৈ কলৈ যাব তেওঁলোক? সেয়েহে অসুস্থ সত্যজিৎ কাম আৰু তেওঁৰ পৰিয়ালটোৰ ঠিকনা হৈ পৰিল এইটো ৰাজহুৱা শৌচাগাৰ। চাওক, শৌচালয়টো নিজৰ পাকঘৰ হিচাপে ব্যৱহাৰ কৰিছে পৰিয়ালটোৱে, আৰু গা ধোৱা ঘৰটোত তেওঁলোকে খোৱা বোৱা আৰু শোৱনি কোঠা হিচাপে ব্যৱহাৰ কৰে। কিন্তু আজিও তেওঁলোকে নাপালে এটা চৰকাৰী বাসগৃহ, নাপালে কোনো চৰকাৰী আঁচনিৰ সুবিধা। মানে গড়টো ভাঙিলে, চৰকাৰে একো দিয়া নাই, আমাক দিয়া নাই, কাৰণে লেতেৰাত উবলগীয়া হৈছে চাৰিজন, পাঁচ বছৰ ছবছৰ মানত আমি একো পোৱা নাই। মতাটো গা ভাল নহয়, চকু নেদেখে, তেনেকে লোকৰ পৰা মই দান মাৰি মাৰি মই চাউলে কি জানো, তেনেকৈ মই ল'ৰা ছোৱালী ল'ৰা দুটা মোক কোৱাই আছো, মাইক মতাক কোৱাই আছো। অকল সেয়াই নহয়, ধনৰ অভাৱত কণমানি দুই শিশুৱেও ত্যাগ কৰিবলগীয়া হ'ল বিদ্যালয়ৰ শিক্ষা। স্থানীয় লোকৰ মন্তব্য, উপযুক্ত নথি পত্ৰৰ অভাৱৰ বাবেই পৰিয়ালটোৱে পোৱা নাই চৰকাৰী বাসগৃহ। বৰ্তমানো পাইছেগৈ, হাইৱে' ঘৰটো পাইছেগৈ, কিন্তু ইহঁতে সময়মতে ডকুমেণ্টছটো দিব নোৱাৰাৰ কাৰণে ইহঁতে পোৱা নাই। খুব বেছি ইলেকশ্যন ৰিজাল্ট দিয়াৰ পাছত 14-15 তাৰিখৰ ভিতৰত খুব বেছি হৈ যাব চাগে। তথাপিও বিধায়ক মহোদয়ৰ নেতৃত্বত অহাকালিৰ পৰা ইয়াতে ঘৰ থাকিব পৰাকৈ, ইহঁতে থাকিব পৰাকৈ, পৰিয়ালটো ভালকৈ থাকিব পৰাকৈ বিধায়ক মহোদয়ে ব্যৱস্থা কৰি দিছে। কিন্তু বিগত ছটা বছৰে কোনো এজন জনপ্ৰতিনিধিৰ দৃষ্টি নপৰিল নে এইটো দুৰ্ভগীয়া পৰিয়ালৰ ওপৰত? ভয়াৱহ আৰু দুৰ্বিষহ জীৱন কটোৱা এইটো পৰিয়ালে এতিয়া আশাৰে বাট চাইছে চৰকাৰৰ অকণমান সঁহাৰিলৈ। কেমেৰা পাৰ্চন পুলকৰ সৈতে মাজুলীৰ পৰা ৰঞ্জন বৰা, নিউজ লাইভ।